নমস্কাৰ আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা সম্পৰ্কীয় আলোচনালানিৰ তৃতীয় খণ্ডলৈ আপোনালোকক স্বাগতম জনালো আজি দুহেজাৰ তেৰ চনত ৰূপায়ণ হোৱা শিশুৰ যতন আৰু শিক্ষা সম্বন্ধীয় ৰাষ্ট্ৰীয় নীতিয়ে আগবঢ়োৱা বিশেষ আঠটা গুণগত মানসূচকৰ বিষয়ে আলোচনা কৰিম এনে গুণগত মানসূচকসমূহে সামগ্ৰিকভাৱে শিশুৰ যতন স্বাস্থ্য ৰক্ষা মানসিক বিকাশ আৰু শিক্ষাৰ ওপৰত গভীৰভাৱে প্ৰভাৱ পেলাব বুলি আশা কৰা যায় আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষা সম্বন্ধীয় ৰাষ্ট্ৰীয় নীতিয়ে আগবঢ়োৱা এই আঠটা মাপকাঠি কি কি এবাৰ আহক আমি চাই লওঁ এইকেইটা হ'ল আন্তঃযোগাযোগ স্বাস্থ্য পুষ্টি ব্যক্তিগত যতন আৰু দৈনিক কৰ্মসূচী সুৰক্ষাজনিত যতন আৰু সাৱধানতা আন্তঃগাঁথনি সংগঠন আৰু পৰিচালনা শিশুৰ অভিজ্ঞতা আৰু শিকন সুবিধা মূল্যায়ন আৰু ফলাফলৰ উপায়সমূহ আৰু এই শিশুৰ যতন আৰু শিক্ষা প্ৰক্ৰিয়াটোৰ মান ৰক্ষাৰ বাবে গ্ৰহণ কৰা কৌশলসমূহ এই সম্পৰ্কে কিছু কথা থুল মূলকৈ জানিবৰ যত্ন কৰোৱা হওক প্ৰথমে আন্তঃ যোগাযোগক শিশুৰ যতন আৰু বিকাশৰ এটা গুৰুত্বপূৰ্ণ মানৰূপে চিহ্নিত কৰা হৈছে এই আন্তঃ যোগাযোগ বিভিন্ন ধৰণৰ হ'ব পাৰে ইয়ে শিক্ষকৰ সৈতে শিশুৰ মত বিনিময় শিশুৰ সৈতে আন শিশুবোৰৰ মতৰ আদান প্ৰদান পৰিয়ালৰ লোকসকলৰ সৈতে কথা বাৰ্তা শিশুৰ নিজৰ মনোজগতত বিচৰণ কৰোঁতে হোৱা যোগাযোগ আদি ইত্যাদি অন্তৰ্ভুক্ত কৰে এনে ভিন্ন যোগাযোগৰ মাধ্যমেৰেই শিশুটিৰ বিকাশ আগবাঢ়ে শিশুৰ স্বাস্থ্য পুষ্টি ব্যক্তিগত যতন আৰু দৈনিক কৰ্ম তালিকাৰ ওপৰত এগৰাকী শিশুৰ সামগ্ৰিক বিকাশ বহুখিনি নিৰ্ভৰ কৰে এইটো এটা গুৰুত্বপূৰ্ণ মাপকাঠি শিশুৰ নিয়মিত স্বাস্থ্য পৰীক্ষা প্ৰাথমিক চিকিৎসা প্ৰদান পুষ্টিকাৰক আহাৰ গ্ৰহণ ব্যক্তিগত পৰ্যায়ৰ যতন আৰু স্বাস্থ্য বিধিসমূহ পালন কৰা তথা দৈনিক কৰ্ম তালিকাৰ জৰিয়তে সু অভ্যাস গঠন কৰাৰ শিক্ষা দিয়াটো অতি গুৰুত্বপূৰ্ণ এনে দেশবোৰৰ উপযুক্ত প্ৰয়োগৰ জৰিয়তেহে শিশুটিৰ বৃদ্ধি আৰু বিকাশ সম্ভৱপৰ হৈ উঠে শিশুৰ সুৰক্ষাজনিত যতন আৰু সাৱধানতা অৱলম্বন কৰাটো আন এটা গুৰুত্বপূৰ্ণ মানসূচক ইয়াত যতন লওতা শিক্ষয়িত্ৰীগৰাকীৰ নিয়মিত পৰ্যবেক্ষণ ৰোগজনিত প্ৰতিকাৰ আৰু যতন সাৱধানতা অৱলম্বন আদি দিশসমূহৰ ওপৰত গুৰুত্ব দিয়া হয় আগতীয়া শিশুকালৰ যতন আৰু শিক্ষাত উপযুক্ত আৰু উন্নত আন্তঃগাঁথনি থকাটো এটা অৱশ্যে পালনীয় বিষয় মুকলি ঠাই গৃহ সেউজ চৌহদ খেলা ধূলাৰ সুবিধা খেলপথাৰ পানীৰ সুবিধা টয়লেট আদি থকাটো অত্যন্ত জৰুৰী ছবিখনত আমি দেখিছোঁ এজাক শিশুৱে স্কুল চৌহদত খেলা ধূলাত মগ্ন হৈ আছে যাৰ মাধ্যমেৰে শিশু মনত দলীয় মনোভাৱ সহযোগিতা শাৰীৰিক অনুশীলন আনন্দ আদি গুণ আৰু প্ৰবৃত্তিৰ বিকাশ হৈছে ইয়াৰোপৰি ৰাষ্ট্ৰীয় নীতিত শিশুকালৰ যতন আৰু শিক্ষা সম্পৰ্কীয় এই ব্যৱস্থাটোৰ সঠিক সংগঠন আৰু পৰিচালনাৰ ওপৰত গুৰুত্ব দিয়া হৈছে ব্যৱস্থাটোৰ সংগঠন আৰু পৰিচালনাৰ বাবে বিভিন্ন পদ্ধতি উদ্ভাৱন কৰা হৈছে তথ্যসমূহৰ লিপিবদ্ধকৰণ আৰু সংৰক্ষণ এই ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ বিভিন্ন আঁচনিসমূহৰ পৰিকল্পনা ৰূপায়ণ অভিভাৱক বা সমাজৰ ব্যক্তিসকলৰ অংশগ্ৰহণ বিত্তীয় ব্যৱস্থা এই শিক্ষাত নিয়োজিত ব্যক্তিসকলৰ সঠিক পৰিচালনা আদিৰ ক্ষেত্ৰত থকা দক্ষতা আৰু নেতৃত্বই এই ব্যৱস্থাটোৰ মান উন্নত কৰাত প্ৰধান ভূমিকা গ্ৰহণ কৰে শিশুক অভিজ্ঞতা আৰু শিকন সুবিধা প্ৰদান কৰাটো এটা অৱশ্যে পালনীয় কৰ্তব্য প্ৰতিজন শিশুক ভিন্ন অভিজ্ঞতা আৰু শিক্ষাৰ সুবিধা প্ৰদান কৰিব লাগে শিশুৰ সম্ভাৱনীয়তাসমূহৰ বিকাশৰ বাবে এনে অভিজ্ঞতা লাভ অতি জৰুৰী তদুপৰি শিশুসকলক নিজে ভাবিবলৈ চিন্তা কৰিবলৈ সিদ্ধান্ত ল'বলৈ বা বিকল্প নিৰ্বাচন কৰিবলৈ সুবিধা দিব লাগে গোটেই শিক্ষা প্ৰক্ৰিয়াটো আনন্দদায়ক আৰু অংশগ্ৰহণ ধৰ্মী হোৱাটো বাঞ্চনীয় শিশুৰ বিকাশক আগবঢ়াই নিবলৈ শিশুসকলক সঠিকভাৱে লালন পালন কৰাটো প্ৰয়োজনীয় বুলি ৰাষ্ট্ৰীয় নীতিয়ে উল্লেখ কৰিছিল মূল্যায়ন আৰু আকাংক্ষিত ফলাফল লাভৰ উপায়ৰ বাবে ভিন্ন কৌশল গ্ৰহণ কৰাটো শিশুসকলৰ যতন আৰু শিক্ষা ব্যৱস্থাত অতি গুৰুত্বপূৰ্ণ নিৰীক্ষণ অংশগ্ৰহণ বা তত্বাৱধানৰ জৰিয়তে শিক্ষয়িত্ৰীগৰাকীয়ে শিশুক মূল্যায়ন কৰিব পাৰে এনে মূল্যায়নত পোৱা বিভিন্ন ফলাফলসমূহ তেওঁ শিশুসকলৰ ব্যক্তিগত কাৰ্ডত লিপিবদ্ধ কৰি ৰাখিব লাগে নিৰীক্ষণ কৰি পোৱা কথাসমূহ টোকা কৰি ৰখাটো প্ৰয়োজন ইয়াৰ উপৰি বিভিন্ন কাৰ্যসূচীসমূহ ৰূপায়ণ কৰাৰ পিছত সেইবোৰৰ ফিডবেক গ্ৰহণ কৰাটো অতি প্ৰয়োজন অভিভাৱক সভা কৰ্মচাৰীসকলৰ সভা আদিত শিশুৰ যতন আৰু শিক্ষাৰ পৰা পোৱা ফলাফলসমূহৰ বিশদ বিশ্লেষণ কৰিব লাগে আৰু সম্ভাব্য আন উপায়সমূহ সন্ধান কৰি শিশুৰ বিকাশৰ বাবে সেইবোৰৰ ৰূপায়ণ কৰিব লাগে এনে ব্যৱস্থাটোৰ সামগ্ৰিক উন্নয় উন্নতিৰ বাবে আৰু আহ গুণগত মানদণ্ড ৰক্ষাৰ বাবে আন ভালেবোৰ কৰ্মসূচী গ্ৰহণ কৰাটো এটা আৱশ্যকীয় মানসূচক বুলি গণ্য কৰা হৈছে ইয়াৰ বাবে বিভিন্ন সামৰ্থ বৃদ্ধিৰ কাৰ্যসূচী কৰ্মশালা পৰিদৰ্শন প্ৰশিক্ষণ কাৰ্যসূচী গৱেষণা আদি অনুষ্ঠিত কৰা হয় মুঠতে এনে আঠটা মানসূচকৰ প্ৰয়োগ সাধন কৰি আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ গুণগত মানদণ্ড ৰক্ষাৰ বাবে প্ৰচেষ্টা গ্ৰহণ কৰিবলৈ দুহেজাৰ তেৰ চনৰ ৰাষ্ট্ৰীয় নীতিয়ে স্পষ্টভাৱে নিৰ্দেশনা দিছে এনে মানসমূহৰ সুপ্ৰয়োগৰ ওপৰতে শিশুৰ যতন স্বাস্থ্য আৰু শিক্ষাৰ সন্তোষজনক উৎকৰ্ষতা লাভ কৰিব বুলি আশা কৰা যায় আজিৰ পাঠ আমি এইখিনিতেই সামৰিছোঁ ধন্যবাদ